অজিত বুলি ইকো ভাই ক'বলৈ এই সন্তানটি এজন মানুহ আটক কৰা হৈছে, তেওঁৰ নাম আস্কা শেমা, ঘৰ জোনাবত ডিষ্ট্ৰিক্টত নাগালেণ্ড। আচ্ছা, ক'ৰ পৰা কোনে গৈ আছিলে? এইটো ডিমাপুৰ ছাইডৰ পৰা এইপিনে বেচা সংকটতে আহিছিলে, আমাৰ প্ৰিলিমিনাৰী ইণ্টাৰভিউ চলি আছে, পিছত ডিষ্ট্ৰিক্টত তাতে পোৱা যাব। তেওঁ কিবা উগ্ৰপন্থী সংগঠনৰ লগত এতিয়ালৈকেতো তেনেকুৱা একো পোৱা নাই। এজনে আহিছিলে নেকি?